অসমৰ শিল্পকলাৰ জগতখনত এজন যুৱ চিত্ৰশিল্পীয়ে নিজৰ অনন্য প্ৰতিভাৰে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। বৰপেটাৰ মাধৱ চৌধুৰী মহাবিদ্যালয়ৰ তৃতীয় ষাণ্মাসিকৰ ছাত্ৰ কুলদীপ কুণাল দাসে কোনো আনুষ্ঠানিক প্ৰশিক্ষণ নোলোৱাকৈয়ে চিত্ৰাংকনৰ ক্ষেত্ৰত অসাধাৰণ দক্ষতা প্ৰদৰ্শন কৰি সকলোকে আচৰিত কৰি তুলিছে। তো প্ৰথমতে মোৰ কোনো আনুষ্ঠানিক শিক্ষা নাছিল বা ঘৰৰ পৰা যিহেতু পছন্দ কৰা নাছিল। সৰুৰে পৰা চিত্ৰাংকনৰ প্ৰতি আগ্ৰহী কুলদীপে প্ৰথম অৱস্থাত পৰিয়ালৰ পৰা বিশেষ সমৰ্থন লাভ কৰা নাছিল যদিও তেওঁ নিজৰ প্ৰতিভা বিকাশ কৰাৰ প্ৰয়াস কৰিছিল। তেনেকৈ মই ছবি আঁকি থাকোঁতে 2022 বৰ্ষৰ এখন চিত্ৰাংকন প্ৰতিযোগিতাত অসম ভিত্তিত তাত প্ৰতিযোগিতাত মই অংশগ্ৰহণ কৰিছিলোঁ আৰু যেতিয়া অসমৰ ভিতৰত মই প্ৰথম হ'লোঁ, প্ৰথম স্থান পোৱাৰ পিছত ঘৰত ভাল পালে আৰু তেতিয়া তাৰপিছত অলপ গুৰুত্ব দিলে। 2022 চনত অনুষ্ঠিত এখন চিত্ৰাংকন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি অসমৰ ভিতৰত প্ৰথম স্থান অধিকাৰ কৰাৰ পিছতহে তেওঁৰ প্ৰতিভাই সকলোৰে দৃষ্টি আকৰ্ষণ কৰে। অসমৰ ভিতৰত দুখনত কৰিছিলোঁ, ইয়াত এখন প্ৰথম স্থান পাইছিলোঁ, আনখনত তৃতীয় স্থান পাইছিলোঁ। তাৰপিছত মই ভাৰতৰ ভিতৰত অংশগ্ৰহণ কৰিলোঁ, তেতিয়া প্ৰথমখনত তৃতীয় স্থান পাই ইয়াৰ পৰৱৰ্তী সময়ত এখন তাৰে মেগা ফাইনেল পাতিলে আৰু মেগা ফাইনেলত মই প্ৰথম হ'লোঁ ভাৰতৰ ভিতৰত। ইয়াৰ পিছত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো মই 4টাকৈ পুৰস্কাৰ পাইছোঁ আৰু ৰাষ্ট্ৰীয় পৰ্যায়ৰ বা আৰু এছিয়া পৰ্যায়ৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি মই পুৰস্কাৰ পাবলৈ সক্ষম হৈছোঁ। ইয়াৰ পাছত তেওঁ অনলাইন যোগে বিভিন্ন দেশ বিদেশৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি বহুতো পদক লাভ কৰিবলৈ সক্ষম হয়। 2023 চনৰ পৰা কুলদীপ হাব আৰ্ট চেণ্টাৰ নামৰ এটা প্ৰতিষ্ঠানৰ সৈতে জড়িত হৈ পৰে। এই প্ৰতিষ্ঠানটোৰ লগত জড়িত হোৱাৰ পাছৰে পৰা প্ৰতিষ্ঠানটোৰ সঞ্চালক বিশ্বজ্যোতি পাঠকে ছবিৰ ক্ষেত্ৰত প্ৰয়োজন হোৱা সকলোখিনি সহায় আগবঢ়াই আহিছে। কুলদীপে ইতিমধ্যে জুবিন গাৰ্গ, ডক্টৰ ভূপেন হাজৰিকা, বিষ্ণু ৰাভাৰ দৰে অসমৰ বিখ্যাত ব্যক্তিসকলৰ লগতে ৰোহিত শৰ্মা, মহেন্দ্ৰ সিং ধোনী আৰু লতা মংগেশকাৰৰ দৰে ৰাষ্ট্ৰীয় পৰ্যায়ৰ ব্যক্তিসকলৰো চিত্ৰ অংকন কৰিছে। আমাৰ লতা মংগেশকাৰ হওক, ৰোহিত শৰ্মা হওক, শচীন তেণ্ডুলকাৰ হওক, মহেন্দ্ৰ সিং ধোনী হওক, এইসকল ব্যক্তি মহান ব্যক্তি অংকন কৰাৰ লগতে বিশেষ কিছু একৰাইলিক পেইণ্টিং যেনে কেনভাছ পেইণ্টিংসমূহো কৰিবলৈ চেষ্টা কৰি গৈ আছোঁ। 2024 চনত অনুষ্ঠিত তৃতীয় ৰাষ্ট্ৰীয় বৰপেটা গ্ৰন্থ আৰু বিজ্ঞান মেলাত তেওঁ অসমৰ তেতিয়াৰ ৰাজ্যপাল গোলাপচান্দ কাটাৰিয়াৰ এখন লাইফ স্কেটছ আধা ঘণ্টাৰ ভিতৰত অংকন কৰি সকলোকে আচৰিত কৰি তুলিছিল। মোৰ সন্মুখত ভাষণ দি আছিল যিহেতু তাতে মই আঁকিলোঁ আৰু আঁকি আধা ঘণ্টা লাগিছিল আৰু সেইখন মোৰ প্ৰথম লাইভ পেইণ্টিং বুলি ক'ব লাগিব, লাইভ স্কেটছ। আৰু লাইভ স্কেটছখন কৰি মই ৰাজ্যপাল দেৱক প্ৰদান কৰিলোঁ আৰু তেওঁ মোক নিজে মাতি লৈ গৈছিল আৰু লৈ যাই তেওঁক মই সেই ছবিখন দিব পাৰিছোঁ। কুলদীপৰ এই অসাধাৰণ প্ৰতিভা আৰু কৰ্মস্পৃহাই তেওঁক এজন উদীয়মান চিত্ৰশিল্পী হিচাপে প্ৰতিষ্ঠা কৰিছে। তেওঁৰ কলাই বিভিন্ন বিখ্যাত ব্যক্তিৰ মনোযোগ আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে আৰু ইতিমধ্যে বহুতো সন্মান আৰু স্বীকৃতি লাভ কৰিছে। বৰপেটাৰ পৰা জিলিয়াছ দাসৰ ৰিপৰ্ট, লোকেল 18।